বৰ্তমান যে আমৰে ছিজন বিশেষকৈ গাঁৱত থাকোঁ নহয় জানো বাৰু এইকেইদিন আৰু আমেই আম ইমান ধুনীয়া ধুনীয়া কালাৰফুল আম দেখিছেনে ঘৰৰ ভি বি জলকীয়া ভোট জলকীয়া আৰু এইয়া বৈ এজনীয়ে আজি আকৌ আম দিলে খুব টেষ্টি আমকেইটা খাবলৈ বহুত মিঠা লোকেল আম হয় কোনো মেডিচিন চেডিচিন নিদিয়া গছতে পকিছে আমবিলাক নিজে নিজে পকিছে আৰু এইবিলাক ৰাতিপুৱা পাৰিলে আমাৰ কাম চলি আছে বৰ্তমান কামলৈ খাবলৈ শুপামান বৰজনী আনিলে তাৰে মোক আঠা আম দি পঠিয়ালে তুমিও ঘৰলৈ লৈ যোঁ এইকেইটা আম মই জাষ্ট ঘৰলৈ আহিছিলোঁ আম দুটামান কাটি খাই যাওঁ গৰমত বোলো আকৌ যাব লাগিব ধুমধাম আমকেইটা গুচাই ল'লোঁ দুই এটা পোক আছে দেই নথকা নহয় কিন্তু ইমান নাই খাব পৰা আৰু আমকেইটা খাবলৈ খুব টেষ্টি ইমান মিঠা নহয় চাওকচোন পোক অকণমানো নাই আৰু মোকতো জানেই আৰু মই ভোট জলকীয়া ঘৰে যেতিয়া যিহেতু থাকেই হাত পাল হাত দিলেই পাওঁ সেইকাৰণে ভোট জলকীয়া এটা আনি ল'লোঁ পকিছে দুই এটা পকিছে ভোজ জলকীয়া তেনেকৈ ইমান নোহোৱা হ'ল আৰু তাৰপিছতে নিমখ আগতে অকণমান মই টেষ্ট কৰি চাইছোঁ পোক এজনী দেখিছেনে আমৰ পৰা ওলাই আহিছে আমাৰ ছোৱালীয়ে ড্ৰয়িং কৰিছিলে তাইৰ পৰা আছে স্কুলত প্ৰজেক্ট দিব লাগে এখন প্ৰাকৃতিক দৃশ্য বুলি ঠিক কৈছোঁ মই হাঁহ চৰি থকা ফুল ফুলনি তেনেকৈ বৰ্তমান আঁকি আছে সেয়া ফুলকেইপা আঁকি যে আৰু গৰমত যথেষ্ট কষ্ট হয় ড্ৰয়িং চয়িং কৰা আৰু ড্ৰয়িং কৰিবলৈ হ'লে পেঞ্চিলডাল খুব জোঙা একদম পাতলকৈ চাৰ্ফ কৰি ল'ব চাৰ্পনাৰ দি তেতিয়া ড্ৰয়িং কৰিলে একদম মিহি হয় লাইনডাল নহ'লে ডাঙৰ ডাঙৰ হ'লে মানে ড্ৰয়িংটো ভাল নহয় সেইকাৰণে আৰু খুব সাৱধানে আঁকিব লগা হয় কাৰণ যাতে বেছি লেতেৰা হৈ নাযায় পেপাৰখন বিশেষকৈ এইখন এ ফ'ৰ চাইজ পেপাৰ নহয় ড্ৰয়িং পেপাৰ নহয় ড্ৰয়িঙৰ পেপাৰ আছে সেইখন পিছত অঁকা হ'ব প্ৰথমে ৰাফ কপি এটা বনাই লোৱা হৈছে আৰু এই গৰমত আৰু ড্ৰয়িং চয়িং কৰা মোৰতো একেবাৰে ধৈৰ্য নাই কিন্তু ল'ৰা ছোৱালীৰ প্ৰজেক্ট যিহেতু নকৰিলে নহয় সিহঁতি স্কুলত নহ'লে পিটিব প্ৰজেক্ট দিবই লাগে সিহঁতৰ সেইকাৰণে আৰু গৰম হ'লে যি হ'লেও ফেন চেন চলাই খুব ধৈৰ্য সহকাৰে আঁকি আছে আৰু তাই আৰু অকণমান পেঞ্চিলৰ লাইন এইটো ডাঠ হৈছেগৈ আঁকোতে আকোঁতে আৰু চাফ কৰি আছে মাজে মাজে এইটো পদুম ফুলৰ পলি এটা দিছে লাহেকৈ পদুম ফুল এটা আঁকি পেলাই পদুমৰ পলি এটা আঁকিছে জীৱন্ত ৰূপ দিবলৈ চেষ্টা কৰিছে কিমানখিনি পাৰে নেজানো প্ৰয়াস কৰিছে আৰু তাৰপিছত আপোনালোকৰ ফিনিচিঙত মই গোটেই হেৰিটো দেখুৱাম প্ৰতিটো বস্তু আচলতে কষ্ট আছে প্ৰতিটো বস্তুতে কষ্ট আৰু কষ্ট নকৰিলে একো বস্তু ভাল হৈ নুঠে সেইকাৰণে সকলোৱে কষ্ট কৰিব লাগে জীৱনত কষ্ট কষ্টৰ ফল সদায় মিঠা হয় লাহে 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 তাই আঁকি আছে ফাইনেলি হৈ গ'ল আৰু